জিলা কোকৰাঝাৰ। আহাৰ মাহৰ পঞ্চদশ দিন মানে 15 তাৰিখ। বাহিৰত ধাৰাসাৰ বৃষ্টি। তেতিয়া কোকৰাঝাৰৰ পৰিস্থিতি বৰ ভাল নাছিল। কোনো এখন চিভিল হাস্পতালত এগৰাকী প্ৰসূতি বেদনাত ছটফটাই আছিল। পুৱতি নিশা ঠিক 3:30 কান্দোনত জগতে হাঁহিছিল। এটি মানৱী কন্যা পৃথিৱীলৈ আহিছিল। মোৰ জীৱনৰ 22টা বছৰ উকলি গ'ল। মই আজি আকৌ নৱৰূপেৰে সেই একেই তাৰিখ, সেই একেই ক্ষণত আকৌ এবাৰ জন্ম লভিম। Behind every happiest woman, there is a woman. You know who is she? Yes, that is me, that is yourself. জীৱনৰ সংগ্ৰামী নদীত মই এতিয়া মাছ সাগৰত ভটিয়াই গৈছোঁ পাৰ পাবলৈ। হৃদয় পাথৰ হৈ পৰা, মানৱ যন্ত্ৰ হৈ পৰা এই বিশাল পৃথিৱীত ময়ো এটি যন্ত্ৰ, এটি ৰোমান্টিক যন্ত্ৰ। যদি হেৰাই যায় জীৱনৰ বাট, যদি অচিনাকি হৈ যায় হৃদয়ৰ প্ৰিয়জন, যদি নিসংগতাই হৈ পৰে একমাত্ৰ সংগ, মই হাৰি যোৱা পথিক, ভংগুৰ হৈ পৰা প্ৰেমিক। অকলশৰীয়া বাটত উজুতি খালে কোনে বাৰু উঠাব আপোনাক? ভাঙি গ'লে হৃদয়ে আপোনাৰ জোৰা লগাবনে আনে? মই মোৰ সংগী, মোৰ ছায়াই মোৰ লগৰী, মোৰ প্ৰেমিক হাঁহি, মোৰ প্ৰিয়তম কবিতা। মই উঠিম নিজেই অকলশৰীয়া বাটত উজুতি খালে, মই নিজেই মচিম মোৰ চকুৰ পানী, নিজেই সানিম হাঁহিৰ প্ৰসাধন, কেৱল কেৱল মোৰ একমাত্ৰ প্ৰিয়তম মইৰ বাবে, কেৱল মোৰ একমাত্ৰ প্ৰিয়তম মইৰ বাবে। I love me, I love myself. মই আজি আকৌ জন্মিম দুখৰ পাহাৰ ভাঙি, নিজৰ সন্ধানত, নিজৰ প্ৰেমত পৰিবলৈ মই আজি আকৌ জন্মিম। Happy birthday to me, happy birthday to me, happy birthday to dear me, happy birthday to me.